Hi everyone, welcome back to my channel. কি খবৰ আপোনালোকৰ আশাকৰ সকলে ভালে আছে আজি মই ইনফৰমেটিভ ভিডিও এটা লৈ আকৌ আহিলো আৰু এটো হল লেন্স কেনেকে লগাও বহুতো এটো ভয় থাকে যে লেন্স লগালে চকুত কি প্ৰবলেম হ'ব নেকি আৰু হেবোৰ সাৱধানতা কেনেকে অৱলম্বন কৰিব পাৰি তাৰপৰে মই কথা কম সো বৰ বিশেষ দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো লেন্স লগোৱাৰ আগত সদায় এটো মন কৰিব কি ব্ৰ্যান্ডৰ লেন্স ইউজ কৰি আছে যদি ভাল ব্র্যান্ড হয় তেতিয়া আপোনাৰ চকুটো ভালে থাকিব তো হেতু কাৰণে সদায় মন কৰিব যে এটা ভাল ব্র্যান্ডৰ ইউজ কৰে মই আপোনালোকক সাজেষ্ট কৰিম আপোনালোকে একোৱা লেন্স নহলে ও লেন্স নহলে ফ্ৰেছ লুকৰ লেন্স ইউজ কৰিব পাৰে একোৱা লেন্স আৰু ফ্ৰেছ লুক অলপমান ৰিজনেবল প্ৰাইজত আহে যেটোকে ও লেন্স অলপমান এক্সপেন্সিভ হয় তো আপোনালোকৰ নিজৰ বাজেট অনুসৰি চাই ল'ব মই মোৰ ভিডিওত ও লেন্স ব্যৱহাৰ কৰিছো আৰু এইটো মান্থলি লেন্স হয় আৰু এটোৰ কালাৰটো হ'ল অলিভ লেন্সটো লগোৱাৰ আগত সদায় মন কৰিব আপোনাৰ হাতখন যাতে সফা থাকে কোনো জ্বলা বা এনেকুৱা ব্যৱহাৰ নকৰে মই প্ৰথমে লেন্সটো খুলি পেলাই হাতত উলাই লৈছো নেক্সট মই আঙুলিৰে লেন্সটো লৈ পেলাই প্ৰথমে মোৰ চকুৰ বগা অংশত লগাই পেলাই লাহে লাহে আইবলৰলৈ লৈ যাম প্ৰথমে যেতিয়া লগাম তেতিয়া এনেকুৱা অলপমান ফিল হ'ব চকুৰে পানী ওলাব আৰু ইৰিটেশন এটা ফিল হ'ব কিন্তু লাহে লাহে নৰ্মাল হ'ব 20 মিনিটৰ কাৰণে হেতু লাগিব তাৰ পিছত লাহে লাহে সব নন নেচাৰেল লাগিব দেখিছেনে মোৰ চকুৰ পৰা পানী ওলাইছে আৰু এইটো নেচাৰেল হয় পানী ওলাবই এইখিনিতে মই এটা কথা আকৌ ক'ব বিচাৰিছো লেন্স বিভিন্ন প্ৰকাৰৰ হ'ব পাৰে আপোনালোকে লেন্স লগোৱাৰ আগতে চকুৰ পাৱাৰটো চেক কৰি ল'ব পাৱাৰ যদি আছে বা কোনোবাই পাৱাৰ গ্লাছ লগায় তেতিয়াহলে হেতু পাৱাৰ একৰ্ডিংলি লেন্সও পোৱা যায় তো হেতু আপোনালোকে ল'ব নৰ্মেল জিৰো পাৱাৰ লেন্স নলগাব নহলে আপোনালোকে একো দেখা নাপায় আৰু লেন্স বিভিন্ন ধৰণৰ থাকে যেনেকে 1 মান্থৰ 1 ডে 1 ইয়াৰ আৰু 6 মান্থৰ থাকে মই 1 মান্থৰ ইউজ কৰি আছো 1 মান্থৰ লেন্সবোৰ মাহৰ ভেলিডিটি থাকে সো খোলাৰ দিনৰ পৰা এমাহৰ ভিতৰলৈ আপুনি লেন্সটো ইউজ কৰিব পাৰিব তো চাওকচোন মই লেন্সটো কিমান ইজিলি লগাইছো সো এইটোৱে আছিল আজিৰ ফাইনেল লুক আৰু মোৰ ভিডিওটো চাই যদি কিবা জানিব পাৰিলে প্লিজ লাইক কৰি দিব আৰু কমেন্ট কৰি জনাব কেনেকুৱা পালে আপোনালোকৰ কমেন্টবোৰ পালে মই ভাল পাম প্লিজ লাইক share and subscribe to my channel আজিলৈ আহিছো till then bye bye have a nice day